নমস্কার, এই মুহূর্তত দিব বিচাৰিছো এটা ডাঙৰ খবৰ। বিহুৰ পূৰ্বে ৰাজ্যৰ 26খনকৈ জিলালৈ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে আৰু বিহুৰ পূৰ্বে 26খন জিলাৰ জনতাক সাৱধান হৈ থকাৰ সতৰ্ক হৈ থকাৰ নিৰ্দেশ জাৰি কৰা হৈছে। কিয় 26খন জিলালৈ হঠাৎ সতৰ্কবাণী প্ৰেৰণ কৰিছে, কোন জিলা অন্তৰ্ভুক্ত হৈছে, এই মুহূৰ্তত জনাৰ চেষ্টা কৰিম। এটা ডাঙৰ খবৰ, বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত জনাৰ চেষ্টা কৰিছোঁ। ডাঙৰ খবৰ, ঘন কুঁৱলীৰ বাবে ৰাজ্যত জাৰি কৰা হৈছে এলাৰ্ট। ৰাজ্যত হাই এলাৰ্ট জাৰি কৰিছে ঘন কুঁৱলীৰ বাবে। অসমৰ কেইবাখনো জিলালৈ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে। এটা ডাঙৰ খবৰ, পুৱাৰ প্ৰথমটো খবৰ, এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ। ঘন কুঁৱলীৰ বাবে ৰাজ্যত সৃষ্টি হ'ব পাৰে ভয়ানক সমস্যাৰ আৰু ৰাজ্যবাসীক সাৱধান আৰু সতৰ্ক হৈ থকাৰ আহ্বান জনাইছে বতৰ বিজ্ঞান কেন্দ্ৰই। আগন্তুক 4 দিনৰ বাবে ৰাজ্যত জাৰি কৰা হৈছে হাই এলাৰ্ট। কোন জিলাত জাৰি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ য়েল্ল' এলাৰ্ট এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিম। তাৰ পূৰ্বে ডাঙৰ খবৰটো এই মুহূৰ্তত দিয়াৰ চেষ্টা কৰিছোঁ। ঘন কুঁৱলীৰ বাবে ৰাজ্যৰ 26খনকৈ জিলালৈ হাই এলাৰ্ট প্ৰদান কৰা হৈছে আৰু উজনিৰ পৰা নামনিলৈ, বৰাক ব্ৰহ্মপুত্ৰ উপত্যকাৰ সৰ্বমুঠ 26খন জিলালৈ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে। 28খন জিলালৈ সতৰ্কবাণী জাৰি কৰিছে। এটা ডাঙৰ খবৰ, এই মুহূৰ্তত ৰাজ্যবাসীক সাৱধান আৰু সতৰ্ক হৈ থকাৰ আহ্বান জনাইছে বতৰ বিজ্ঞান কেন্দ্ৰৰ দৃশ্যাংশ আহি পৰিছে। এই মুহূৰ্তত দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিম। যিহেতু ৰাজ্যত প্ৰচণ্ড শীত নামিছে, মহানগৰীকে আৰম্ভ কৰি ৰাজ্যৰ কেইবাটাও প্ৰান্তত বৰ্তমান প্ৰচণ্ড শীতে দেখিছে ৰাজ্যবাসীক, আৰু তাৰ পাছতেই কাইলৈ ভোগালী বিহু আৰু ভোগালী বিহুৰ প্ৰাকখনত ৰাজ্যৰ 28খনকৈ জিলালৈ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে। এয়া মহানগৰীৰ দৃশ্যাংশ মুহূৰ্তত দেখুৱাৰ চেষ্টা কৰিছোঁ। মহানগৰীত আজিৰ দিনটোত প্ৰচণ্ড শীত নামিছে আৰু ৰাজ্যৰ ঠায়ে ঠায়েও প্ৰচণ্ড শীত নমা পৰিলক্ষিত হৈছে। তাৰ সমান্তৰালভাৱে ৰাজ্যৰ 28খন জিলালৈ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে। কাইলৈ বিহুৰ পূৰ্বে 28খনকৈ জিলালৈ যিহেতু আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে, হাই এলাৰ্ট প্ৰদান কৰা হৈছে, এই মুহূৰ্তত দেখুৱাৰ চেষ্টা কৰিছোঁ। ধুবুৰীত আগন্তুক 4 দিনৰ বাবে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰা পৰিলক্ষিত হৈছে। কুঁৱলীক লৈ ৰাজ্যত আগন্তুক 4 দিন কুঁৱলীয়ে ভয়ানক সমস্যাৰ সৃষ্টি কৰিব পাৰে। কুঁৱলীক লৈ ভয়ংকৰ এলাৰ্ট জাৰি কৰা হৈছে। ধুবুৰীৰ সমান্তৰালভাৱে চাউথ শালমাৰা, দক্ষিণ শালমাৰা জিলালৈও আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰা পৰিলক্ষিত হৈছে। পুৱাৰ প্ৰথমতেই ডাঙৰ খবৰ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ। গোৱালপাৰা জিলালৈও আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা হাই এলাৰ্ট প্ৰদান কৰা হৈছে, ইয়াৰ য়েল্ল' এলাৰ্ট প্ৰদান কৰিছে কুঁৱলীক লৈ, এই মুহূৰ্তত দেখুৱাৰ চেষ্টা কৰিছোঁ। গোৱালপাৰাৰ সমান্তৰালভাৱে কোকৰাঝাৰ জিলালৈও আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা হাই এলাৰ্ট প্ৰদান কৰা হৈছে। সমান্তৰালভাৱে মধ্য নামনি অসমৰ ক্ষেত্ৰত বৰপেটা, বঙাইগাঁও, নলবাৰী এই 3 জিলালৈও আগন্তুক 2 দিনৰ বাবে সতৰ্কবাণী জাৰি কৰা পৰিলক্ষিত হৈছে। তাৰ সমান্তৰালভাৱে কামৰূপ গ্ৰাম্য আৰু কামৰূপ মেট্ৰ, আমি ইতিমধ্যেই গুৱাহাটী মহানগৰীৰ কথা উল্লেখ কৰিছোঁ। গুৱাহাটী মহানগৰীত প্ৰচণ্ড শীত নামিব। প্ৰচণ্ড শীতৰ লগতে গুৱাহাটীৰ পাৰ্শ্ৱৱৰ্তী কামৰূপ গ্ৰাম্য জিলালৈ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰা পৰিলক্ষিত হৈছে। সমান্তৰালভাৱে মধ্য অসমৰ ক্ষেত্ৰত যদি আমি চাওঁ, মধ্য অসমৰ দৰং জিলালৈও আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কবাণী প্ৰেৰণ কৰা পৰিলক্ষিত হৈছে, হাই এলাৰ্ট প্ৰদান কৰিছে। নামনি অসমৰ ক্ষেত্ৰত ওদালগুৰি মৰিগাঁও জিলালৈও, এয়া মধ্য অসমৰ ক্ষেত্ৰত ওদালগুৰি মৰিগাঁও নগাঁও হোজাই জিলালৈও আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰা পৰিলক্ষিত হৈছে। তাৰ সমান্তৰালভাৱে পাহাৰীয়া জিলাৰ ক্ষেত্ৰত যদি আমি চাওঁ, ৱেষ্ট কাৰ্বি আংলং, পশ্চিম কাৰ্বি আংলং জিলালৈও আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা হাই এলাৰ্ট প্ৰদান কৰিছে বিহুৰ পূৰ্বে। তাৰ সমান্তৰালভাৱে আৰু এখন
পাহাড়িয়া জেলায় মুহূর্ত জনার চেষ্টা করি কার্বি আংলং জেলাল আগন্তুক দুদিনের হাই এলার্ট প্রদান করেছে আঞ্চলিক বতর বিজ্ঞান কেন্দ্রের তরফের তার সমান্তরালভাবে যদি আমি চাও কার্বি আংলংয়ের পশ্চাৎ এবার গোলাঘাট উজনি ক্ষেত্রে গোলাঘাট যোরহাট মাজুলী শিবসাগর জেলাল আঞ্চলিক বতর বিজ্ঞান কেন্দ্রের তরফের আগন্তুক চারিদিনের সতর্কবাণী জারি করা পরিলক্ষিত হয়েছে হাই এলার্ট প্রদান করা পরিলক্ষিত হয়েছে এবার চৰাইদেউ ডিস্ট্রিক্টর কথা আছো চৰাইদেউ জেলাল আঞ্চলিক বতর বিজ্ঞান কেন্দ্রে আগন্তুক তিনিদিনের সতর্কবাণী প্রেরণ করা পরিলক্ষিত হয়েছে চৰাইদেউৰ পাছত এবার ডিব্রুগড় তিনিচুকীয়া আগন্তুক তিনিদিনের আজিকে ধরে আগন্তুক তিনিদিনের হাই এলার্ট প্রদান করেছে প্রচন্ড শীত নামিব কুঁয়ালিয়ে ভয়ানক সমস্যার সৃষ্টি করব বলে আঞ্চলিক বতর বিজ্ঞান কেন্দ্রের তরফের জানা হয়েছে এবার তিনিচুকীয়ার পশ্চাৎ ডিমা হাসাও কাছাৰ হাইলাকান্দি আর করিমগঞ্জ বরাক উপত্যকার হাইলাকান্দি আর করিমগঞ্জ জেলালেও আঞ্চলিক বতর বিজ্ঞান কেন্দ্রের তরফের কিছু মুহূর্তের পূর্বে হাই এলার্ট প্রদান করা হয়েছে আর বিহুর পূর্বে এই কেখন জেলার জনতাক সাবধান হয়ে থাকার সতর্ক হয়ে থাকার আহ্বান জানা হয়েছে পরাখিনি পক্ষত আপনি নিশার যাত্রা এড়াই চলক এই আঞ্চলিক বতর বিজ্ঞান কেন্দ্রের তরফের জানা হয়েছে আপনি যান দূর পারে দিনত যাত্রা করক নিশার যাত্রা এড়াই চলক এই আঞ্চলিক বতর বিজ্ঞান কেন্দ্রের তরফের সতর্কবাণী শুনা হয়েছে আহ্বান জানা হয়েছে যেহেতু রাজ্যের বিভিন্ন সময়ত বনভোজকারী দলেই হোক বিভিন্ন সময়ত নিশার যাত্রা যখন লোকে কৈছে কুঁয়ালির ভয়ানক সমস্যার সৃষ্টি হয়েছে দেরগাঁও দুর্ঘটনার পশ্চাৎ রাজ্যের বিভিন্ন প্রান্তত এসওপি প্রকাশ করা হয়েছিল আর তারপতেই রাজ্যের 28খন জেলাল কালির দিনট আঞ্চলিক বতর বিজ্ঞান কেন্দ্রে সতর্কবাণী জারি করেছে আর আজি আঞ্চলিক বতর বিজ্ঞান কেন্দ্রের তরফের রাজ্যের 28খন জেলাল হাই এলার্ট প্রদান করার সাবধান হয়ে থাকার সতর্ক হয়ে থাকার আহ্বান জানা হয়েছে আর দৃশ্যাংশ আছে তথ্য আছে এই মুহূর্তে হাফ প্লেট মাধ্যমত জানার চেষ্টা করি